ডিৱাই 365ৰ ধাৰাবাহিক বাতৰিৰ পিছত ৰঙাঘৰত প্ৰবঞ্চক ৰাহুল আমিন। গুৱাহাটীৰ ঘৰৰ পৰা নিশা 2 বজাত গ্ৰেপ্তাৰ ৰাহুল আমিনক। মাৰাথন জেৰাৰ পিছত ৰাহুল আমিনক আদালতত হাজিৰ। 5 দিনৰ আৰক্ষীৰ জিম্মালৈ ৰাহুল আমিন। এইজন প্ৰবঞ্চক ৰাহুল আমিন, দুখীয়া কৃষকক ঠগ প্ৰবঞ্চনাৰে 200 কোটিৰো অধিক ধন আত্মসাত কৰিছিল ৰাহুল আমিনে। এই ৰাহুল আমিন এতিয়া আৰক্ষীৰ জিম্মাত। প্ৰবঞ্চনাৰ গোচৰত গ্ৰেপ্তাৰ হোৱা ৰাহুল আমিনে এতিয়া নিজৰ মুখ ঢকাৰ চেষ্টা কৰিছে কেমেৰাৰ পৰা। প্ৰলোভনেৰে দুখীয়া কৃষকৰ কষ্টৰ ধন আত্মসাত কৰা ৰাহুল আমিনক সোমবাৰে নিশা 2 বজাত গুৱাহাটীৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰে কমলপুৰ আৰক্ষীয়ে। আৰক্ষীৰ হাতত গ্ৰেপ্তাৰৰ পিছতেই এতিয়া মুখ ঢকাৰ চেষ্টা কৰিছে ৰাহুল আমিনে। এয়া চাওক তাৰ এই দৃশ্য। প্ৰবঞ্চক ৰাহুল আমিনৰ বিৰুদ্ধে ৰাজ্যৰ কেইবাখনো থানাত ৰুজু হৈছিল গোচৰ। মঙলদৈ, খাৰুপেটীয়া, কৰচুক আৰু কমলপুৰ থানাত ৰুজু হৈছিল গোচৰ। BIOতো ৰুজু হৈছিল ৰাহুল আমিনৰ বিৰুদ্ধে গোচৰ। আটাইকেইখন থানাই ৰাহুল আমিনক গ্ৰেপ্তাৰৰ চেষ্টা কৰি আছিল যদিও সোমবাৰে নিশা কমলপুৰ থানাৰ গোচৰত গ্ৰেপ্তাৰ হয় ৰাহুল আমিন। কমলপুৰ থানাৰ 420 আৰু 406 ধাৰাত ৰুজু হোৱা গোচৰটোতে মঙলবাৰে ৰাহুল আমিনক হাজিৰ কৰোৱা হয় আদালতত। আদালতে 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে ৰাহুল আমিনক। আপুনি আজি পইচা দিয়ক, আপোনাৰ এসপ্তাহ পিছত আপুনি গোটেই গম পাব। এসময় হিচাপত গাড়ীটো আপোনাক দি দিম। মোটামুটি 1.5 বছৰে হ'ল এতিয়া, এতিয়ালৈকে কোনো ধৰণত মানে গাড়ীও দিয়া নাই, পইচাও দিয়া নাই। তেখেতে কয় দি আছোঁ লোন, বাহুত কিছুমানে লোন দিম বুলি কয়, কিছুমানক বা কয় যে এই সংক্ৰান্ত তাৰমানে ল'ৰাটো আজিৰে আপোনাৰ আছে, চাকৰি দিম। আসাম ভেজিটেবল গ্ৰ'ৱাৰ কোঅপাৰেটিভ ছ'চাইটিৰ নামত ৰাহুল আমিনে দুখীয়া কৃষকৰ পৰা সংগ্ৰহ কৰিছিল ধন। ট্ৰেক্টৰ আৰু আন আন কৃষি সামগ্ৰী দিয়াৰ নামত কেইবাবছৰ ধৰি ধন সংগ্ৰহ কৰি আহিছিল ৰাহুল আমিনে। ছ'চাইটিৰ অধীনত থকা 17 লাখ সদস্যৰ অধিকাংশৰ পৰাই ধন সংগ্ৰহ কৰিছিল ৰাহুল আমিনে। ধন সংগ্ৰহৰ পিছত ঋণটো বাদেই কষ্টোপাৰ্জিত ধনো ঘূৰাই নাপালে দুখীয়া কৃষকে। এতিয়া এইজন প্ৰবঞ্চকেই জালত পৰিছে আৰক্ষীৰ। ব্যুৰ' ৰিপৰ্ট, DY365।